So we are excited. Tamam. Hello guys, welcome back to our channel, Mr. and Mrs. Kakoti. Actually, aji Mrs. Kakoti bhut phurti ase ekdom. Er phurti thar karon. E phurti thar karon to alaba kothe ki pindibo ekdom dress. Mane ki ase YouTuber ke jonor naam koi dia tumi? Bonkim and Tribeni. Oh, Bonkim and Tribeni ya YouTube channel ase. To tekhel kole mane eta ki ase giveaway eta patisil. So he giveaway tot ei mane के नंबर है जा प्राइस पैसा ना प्राइस पैसो लकी सब्सक्राइबर হৈছে তার মানে তাতে কিবা এটা কন্ডিশন হৈছিল ন কমেন্ট কৰিব লাগে কোনটো ভিডিও ভাল লাগে কমেন্ট কৰিব লাগে তো এই মানে বংকিম এন্ট্রি বেৰিৰ প্ৰত্যেকটো ভিডিওতে কমেন্ট কৰেই সো তেওঁলোকে মানে এক সিলেক্ট কৰিছে এই কি হৈছে লকি সাবস্ক্রাইবার সাবস্ক্রাইবার হৈছে সো এই কারণে বংকিমে আজি কল কৰিছিল ন বংকিমে আজি কল কৰি কৰিছে তুমি ফ্রি আছা নেকি সো তাই কৈ দিলে আজি আহিব পাৰিব বুলি এই কারণে আজি তার মানে এই বহুত এক্সাইটমেন্ট আৰু বহুত এক্সাইটেড আছে এক্সাইটমেন্ট মানে পুরা কি মানে এক্সাইটমেন্ট আছে তুমি পুরা ফুর্তি আৰু একদম হয় ন কিমান আমাৰ কাৰণে কিমান ডাঙৰ মানুহ আমি হলো হিনি बंकी मानु त्रिवेणी तुम लोग जल्दी मूक ना কেনে করে ঠিক নাই আর এটা মোক পঠাই আছে মোক মোক এটা বাজার যাব কইছে সো মই বাজারত যাও অলমান কিবা কি নতুন আলোহি আইছে সো কিবা নহয় কিবা তো অলমান খোৱাব লাগিবই না সো এই কারণে মই অলমান এটা বাজারত যাও আর বাকি এই পুরা ড্রেস সিলেক্ট করিব কি পিন্ধিব কি নি পিন্ধিব ইফালে এই লগাই লৈছে মোরা কই জানে মই নেই কই জড়লি এটা ড্রেসেস দেখে কি লাগনা সো উই আর এক্সাইটেড তামাম लाइक प्रिंटेड टी शर्ट दिम भी कैसी आमारो टाइम मिला ना एखेर टाइम मिला ना आज टाइम मिले और बिराट भल लगे पे तुम नाम कह दिया नमस्कार मोर नाम लगे आज मैं तुम लोग तुम लोग मानने कि तुम लोग बोर्ड लोजने दुजने क्या कथा सुधाधी भिडिओ तो चाइस मैं तुम लोग मैं बहुत मैं आगो बहुत आगर पाई तुम लोग भिडिओ আৰু মই কিন্তু আৰু এটা ইম্পৰ্টেন্ট কথা ক'ব বিচাৰিছো ভায়লিনা এদিনা মই পাৰ্টিকুলাৰলি আমাৰ ওচৰত আহি পেলাই শি মেনশ্যন তেওঁ কৈছে যে শি অলছো ৱান্ট টু বি এ কেবিন ক্ৰু আৰু কেবিন ক্ৰু হোৱাৰ বহুত ইচ্ছা আছে এইটো কথা শুনি মোৰ খুব ভাল লাগিলে আৰু একচুৱেলি অসম অহাৰ পিছত মই ফাৰ্ষ্ট এম পাইছোঁ যোনে নেকি মোৰ ওচৰত আহি পেলাই কৈছে যে ত্ৰিবেণী বা ময়ো আপোনাৰ নিচিনা কেবিন ক্ৰু হ'ব বিচাৰোঁ চ' এই শি ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন হু কেম এক্ৰছ আৰু তাই মানে মুখখন মোৰ মুখত একদম মোৰ মনত ৰৈ গ'ল আজি যেতিয়া মই সোমাই আহিছোঁ মই নাজানো আমি নাজানো যে এওঁ যে ইয়াতে পাম মই দেখিয়ে মই বোলো তুমি দেখোন ইয়াক তো সেইকাৰণে মোৰ খুব ভাল লাগিছে আৰু অভিয়াছলি তোমাকতো লগ পাই খুবেই ভাল লাগিছে বেয়া নাপাবা আমাৰ সময় নিমিলা আজি একচুয়েলি আমাৰ প্ৰথম চাগে কোনোবা সাবস্ক্রাইবার ঘৰতে মেলাইকে আহিছো
আৰু খুব ভাল লাগিছে, খুব ধুনীয়া এনভাইৰনমেণ্ট আপোনালোকে দেখিব পাইছে ইয়াতে আমাৰ জাপিত থৈ দিছে, সোমাই খুব ভাল লাগিছে, হৰাই গৈছে তো একদম পুৰা থলুৱা অসমীয়া মানুহ তুমি অহা আমার মেইন ইন্টেনশনটো আছিল যে আমি আমার সাবস্ক্রাইবারৰ ঘৰত গৈ ফলানি লগ কৰাটো আমাৰ বহুত ইচ্ছা আছিল, আদারওয়াইজ টি-শার্টটো কোনে নিছিল হে তাতে মগা টি-শার্ট, কিন্তু হদাই পিন্ধি এটো একচুয়ালি আমাৰ দিয়াৰ এটো এটা বাহানা লৈ আহিছো আৰু নহলে আৰু কেনেকৈ যাম ন সাবস্ক্রাইবারৰ ঘৰত তোমাৰ প্ৰত্যেকটো পোষ্টত এই কমেন্ট থাকেই, মই যেতিয়া ফেচবুক খোলো, মই ফেচবুক ইমান নোখোলো, যেতিয়া খোলো কমেন্ট থাকিবই মুঠবত, এই কমেন্ট কৰেই তাত, আৰু যিদিনা মোক কৈছে মই বংগীমা মানে পাইছো বুলি, কি ভয় পাইছো বুলি, মই চব খাই গৈছো, তাৰ তুমি পালা, তোমাৰ দেখোন কপালখন বেয়াই, কেনেকে পালা তুমি, হয়নে নহয়, তাৰ তোমাৰ কপালখন ভাল হয়নে নাই, নহয় নহয় এনে গিভৱে গিভৱেটোত মানে এনে লাকি ড্ৰ কৰা যায় না, সেইটোৰ কথাটোত কৈছো মই কপালখন বুলি, এনে বেলেগ বেলেগ সেই কৰা চিষ্টেম কোৱা নাই, তাৰমানে মই হাঁহি থকা মানুহ খুব ভাল পাওঁ, থেংক ইউ সো মাচ মাই গুডনেস, বহুত ভাল লাগিলে, এতিয়ালে আমি এৰু আৰু এদিন ভালকে আহিম, ডেফিনেটলি ভালকে কথা পাতিম, কিন্তু দিয়া ভাল লাগিছে, মই তোমালোকক লগ কৰিব বিচাৰিছো, লাগিছে কিন্তু দিলা, মই তো মিছা ক্লোজ টু মাই হার্ট, আই ওয়ান্ট টু ক্লোজ টু মাই হার্ট, এটা লাগি পাইছে না, মই একদম হাত ভরে একদম লড়ে গেছে, কারণ একটু কব নোৱাৰিল ভালকে, হাত ভরে কিয় লড়ে না, আৰু এটো আৰু এটো আৰু জিকি পিছা আমি এটো আমি ফটো শেয়ার কৰিম, থ্যাংক ইউ আগতি আকে, October is my month. Oh, sorry, now it's November. November. Thank you. One week later. হেলো গাইজ, ওৱান ছেকেণ্ড, সেইদিনা বংকিমেন ত্ৰিবেণী আমাৰ ঘৰত আহিলে, তেওঁলোকে অহা মানে বহুত ভাল লাগিল, আৰু সেইদিনা মানে মোৰ পিছত আৰু ভিডিঅ' ৰেকৰ্ড কৰা নহ'ল, সেইকাৰণে আজি এইখিনি ক্লিপ মই এতিয়া ৰেকৰ্ড কৰি আছোঁ, আৰু লগতে মই বংকিমানু ত্ৰিবেণীক বহুত বহুত ধন্যবাদ জনাইছোঁ, তোমালোক মানে ভাবাতকৈ বহুত বেলেগ, আৰু মই ভাবিছিলোঁ তোমালোকে বহুত ডাঙৰ ইউটিউবাৰ, তোমালোকৰ লগত কথা বতৰা পাতিবই নোৱাৰিম, নাৰ্ভাছ হৈ যাম, এইটো মাজতে নাৰ্ভাছ হৈয়ে গৈছিল, চ' কৈ দিয়া আৰু তাই তুমি দিয়া গিভৱেটো ইয়াৰ টি চাৰ্টটো পূৰা পিন্ধি লৈছে, মোৰ বহুত ভাল লাগিছে, আৰু সিদিনা মোৰ কথাই নোলাল, প্ৰথমতে ভাবিছিলো ন এনেকে কম সেনেকে কম, তাৰপিছত মোৰ কথাই নোলাল, অলপো সঁচাই, কিন্তু মই ভাবাই নাছিলো তোমালোকৰ লগত মানে কথা পাতিব পাৰিম বুলি, নাৰ্ভাছ হৈ গৈছিলো তাৰমানে, কিন্তু তোমালোকে পুৰা যেন আমাৰ আমাৰ তাতে আৰু আগতে আহিছা সেই সেনেকুৱা ব্যৱহাৰ কৰিলে, একদম বহুত ভাল লাগিল সঁচাই, ৰিয়েলি একদম সঁচাই, একদম ঘৰৰ মানুহ যেন লাগিছে, তাৰ লগতে আৰু এটা কথা আমি এতিয়া আপোনালোকক জনাই আছো, এই একচুৱেলি কথাটো এয়ে কৈ দিব, কৈ দিয়া কি হৈছে আমাৰ আজি, আজি আমাৰ 500 ছাবস্ক্রাইবার কমপ্লিট হৈ গ'ল, চ' 500 ছাবস্ক্ৰাইবাৰ কমপ্লিট হোৱাৰ কাৰণে এই বহুত দিনৰ পৰা কৈ আছিল যে আমাৰ চেনেলৰ নামটো চেঞ্জ কৰি দিওঁ নেকি, চেঞ্জ কৰি দিওঁ নেকি, চ' তাই এটা নাম ছাজেষ্ট কৰিলে, ত' আমি সেই নামটোৱে মানে আমাৰ নতুন চেনেলৰ নাম হিচাপে দিলোঁ, ৰাখিলোঁ, তো আমাৰ চেনেলটো নতুন চেনেলৰ নামটো কি হৈছে, গ্ৰীণ মাইনা ব্লগছ, ত' আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব কেনেকুৱা লাগিছে নামটো, আৰু বাকী মই দিছোঁ, মই নামটো মই দিছোঁ, অঁ নামটো এই দিছে,
আৰু বাকি এই আৰু এইখিনিয়ে আৰু আপোনালোকক গোটেইখিনি দেখালোঁ বংকিমতে আহি আমাৰ ঘৰত কি কি কৰিলে বাকী এনেদৰে আৰু আমি নতুন নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিম চ' চেনেলটো কি কৰি ল'ব ছাবস্ক্রাইব কৰি দিব আৰু কমেণ্ট ছেকশ্যনত কমেণ্ট জনাই দিব ভাল হ'লেও জনাব বেয়া হ'লেও জনাব আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব তেতিয়াহ'লে নেক্সট টাইম বংকিমেন ত্ৰিবেণী আৰু এবাৰ বহুত বহুত ধন্যবাদ আমাৰ ঘৰত অহাৰ বাবে টিল দেন লগ পাম নেক্সট ভিডিঅ'ত বাই বাই